হ্যালো, অ তই ক'ত আছ? অ হয় নেকি, তই এটা কাম কৰিবিচোন, এই মমিক লৈ পেলাই আজি আমাৰ ঘৰলৈকে আহ। কোন মা? নাই নাই, মা ঘৰত নাই, 10 দিনৰ কাৰণে তীৰ্থ ভ্ৰমণলৈকে গৈছে। অ আৰু শুনচোন, তই কিন্তু কেইদিনমান থকাকৈ একেবাৰে আহিবি দেই। দে হ'ব দে, অ তই সদায় আহি থাকিবি, সোনকালে আহিবি কিন্তু। এইবোৰ ইমান ধূলি পৰি আছে, কাপোৰ খাওঁ। মই গোটেই দিনটো ক'ত কি কৰোঁ কি নকৰোঁ এই সকলোবোৰ কথা তাক প্ৰতিটো মুহূৰ্ততে জনাই থাকিব লাগে। আৰু সি কি কৰি আছে কি কৰা নাই এইবোৰ যদি মই নুসুধো তাতো হ'লে তাক কাজিয়াৰ সৃষ্টি। আৰু মই অকলে থকা বুলি জানিলে কি বুলি কয় জান? কচোন কক, ক'লেহে জানে? কোনা কোনা শুন, তোমাক অকলে পাবলৈ বৰকৈ মন গৈ আছে। তাৰপিছত কি কৰোঁ? তাৰপাছত কয় তোমাক কিছ এটা কৰিবলৈকে বৰকৈ মন গৈ আছে। মই নালাগে বুলি কৈ দিওঁ। মই জানিছিলোঁ তই শেষত গৈ সেইটোৱে কবি বুলি। আচলতে তই বাতিৰ মাছ চৰি খাবই নাজান। এতিয়াই যদি মনে বিচৰা সকলোবোৰ পাওঁ পিছত কিহৰ আশাত বিয়া হওক? বাৰু এতিয়া তহঁতক কৈছো, এই আমাৰনো আৰু কি, এইবোৰ আমাৰ ভাগ্যতে নাই, বুজিছ? তই ঠিকেই কৈছ। তই কিন্তু মোক বাউনি বাউনি কৰি থাকিবি দেই, মোতকৈ হয় তই কোন চা মহাভাৰত অৰ্চি লৈছ? আহা, তহঁতে আহি পাইছ হে, লাগিব হলেই নে? বাৰু তহঁতৰ খবৰ কচোন। ভালেই আছো দে। ঐ তহঁতৰ এতিয়া খবৰ কচোন? আমাৰো ভালে দে। মা ঘৰত নাই, তাতে গৰমৰ বন্ধ তহঁতকো লগ পোৱা নাই, সেইকাৰণে ঘৰলৈকে মাতি দিলোঁ। আজি বুঢ়ে জমিব না কি কৰিছ? ৰচোন তহঁতে এটা কথা কচোন, এইকেইদিন কোনে কিমান বয়ফ্ৰেণ্ড নাটক কামাইলি? কি কৈ, ঐ তহঁতৰে ভাল দে, এতিয়া কোনো বয়ফ্ৰেণ্ড নাটক টকা মাৰ, বিয়া হোৱাৰ পাছত কোনো গিৰিয়েকৰ পৰা মাৰিবি? আমাৰ কিন্তু ডিউটি আহিছে, ইউ আৰ ৰাইট চেম্পিয়ন। ঐ বাবুলিছো, ছোৱালী মানুহৰ জীৱন ইমান সহজ সৰল বুলি নাভাবিবি। তই ঠিকেই কৈছ। ঐ বিয়াৰ পাছত নিজৰ ঘৰৰ কথা পাহৰি বেলেগ এখন ঘৰত নিজৰ কৰি লোৱাটো ইমান সহজ কথা নহয়, বুজিছ? আৰু পৰিয়ালৰ প্ৰতিজন মানুহৰ লগত ৰাতিপুৱাৰ পৰা গধূলিলৈকে কোনে কি বিচাৰে তাকেই যোগান ধৰি থাকোঁতে যায়। আৰু যোগান ধৰিব নোৱাৰিলে কত যে কিমান গালি খাব লাগে। আচলতে তহঁতৰ জীৱনটোতকৈ আমাৰ জীৱনটোহে বেছি কষ্টকৰ, আৰু তহঁতে কওঁ আমাৰ জীৱনটো হেনো সহজ সৰল। নহ'লে না আৰু কি, শুন তহঁতে একেখন ঘৰকে চোৱা চিতা কৰিব লাগে, তাকো সদায় দেখা মানুহ
কিন্তু আমি বহু দিনৰ দিনটো উলাই গৈ বিভিন্ন মানুহৰ লগত কথা বতৰা পাতি কাম বন সমাধান কৰি পুনৰ ঘৰলৈ উভতি আহিলো এবাৰ যদি ঘৰৰ পৰা উলাই যাও পুনৰ ঘৰলৈ উভতি পাৰিম নে নোৱাৰিম তাৰ কোনো ঠিকনাই নাথাকে ইমানখিনি কষ্ট কৰাৰ পাছতো ঘৰলৈ আহোঁতে চলিত্ৰৰ কাৰণে মিঠাই আন পত্নীৰ কাৰণে টকা পইচা আন আৰু ঘৰখনৰ কাৰণে বজাৰ কৰি এই মুখত হাঁহিটো লৈ আহিব লগা হয় আৰু তাতোকৈ কি ডাঙৰ কথা কি জান ঘৰখনৰ যেতিয়া সমস্যা আহে আমি এজন পতি হিচাপে এই সমস্যাবোৰ হাঁহি মুখে সমাধান কৰিব লাগে তথাপিতো সমাজত বেটী বচাওক বেটী পঢ়াওক আমাৰ কোনো নামেই নাই অৰে সঁচাকৈ কষ্ট তহঁতৰে হয় কেতিয়াবা উৎসৱ পাৰ্বণত গ'লে দেখা পাওঁ নহয় ছোৱালী আৰু মহিলাসকলক বহিবৰ কাৰণে আসন দিয়ে আৰু তহঁতক থিয় কৰাই থয় আৰু বাছত লেফ্ট ছাইডে মহিলাসকলৰ কাৰণে ৰাইট ছাইডে বয়োজ্যেষ্ঠ ব্যক্তিসকলৰ কাৰণে সংৰক্ষিত তই ঠিকেই কৈছ সেইকাৰণে আমি কেতিয়াও কাকো তল পেলাব নালাগে সকলোকে সমানভাৱে আহিব লাগে আজি আমি ইমান ভাল কথা এটা আলোচনা কৰিলো ন এতিয়া আমি এই কথাটো আনকো বুজাব পাৰিম ঐ তহঁতক দেখোন চাহে দিয়া নহয় বনাই দিলে ভাল আছিল তই বনাই নিদিলি নহয় ঐ বাহুলি মিঠাই আনিছিলি চাহ খাব খুজিছ যে ঐ কি চুপ ঐ চুপ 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 আরে চুপ আরে চুপ চুপ আরে তুই পুরা খুজ লাগে মই মালিকনি বয়ে খুজছু মালিকনি সালিকনি নহয় কুয়াকি নষ্ট আরে হব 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 মায়ে থাকিলে এদিন তহত গুটেই বৰকে মাতিম হব আৰু কবিতা তোমাৰ থাকিবলৈ কৈছিলো নহয় মইতো থাকিমে ঠিক আছে খাম দে ইয়া বাই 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 আপোনালোকে সোনকালে আহক এই দিগাৰ কথা অফিচলৈকে আহক অ ঠিক আছে সোনকালে আহক গৈছো ৰ কি হ'ল তোৰ বৰ কষ্ট হৈছে ন নাই একো কষ্ট হোৱা নাই চাওঁ মোক অলপ উঠাই দেচোন নাহে নাহে সেইদিনা হঠাৎ কি যে হৈ গ'ল মই একো গমেই নাপালোঁ সকলোবোৰ উঠি যোৱাৰ পাছত তই মূৰ ঘূৰাই পৰিছিলি আৰু আমি সকলোৱে মিলি তোক মেডিকেললৈ লৈ গ'লোঁ তহঁতক যে মই কি বুলি ধন্যবাদ পাতিম তই আমাক ধন্যবাদ দিব নালাগে দীপেহে তোৰ অপাৰেশ্যনৰ সকলো টকা পইচা খৰচ কৰিছে কি দীপে দিছে যেতিয়া তোৰ অপাৰেশ্যন কৰিব লাগিব বুলি মই গম পালোঁ তেতিয়া আমাৰ হাতত অলপো টকা পইচা আছিল তাৰপাছত চেনিমুৰীয়াই আৰু চেম্পিয়নে গৈ দীপক কথাটো ক'লে তাৰপাছত কি হ'ল শুনিছোঁ তুমিতো জানাই সিয়াই তোমাক ব্ৰেকআপ দিলে তাই এতিয়া মেডিকেলত ক্ৰিটিকেল অৱস্থাত আছে আৰু আমি সকলোৱে তাইক নিজৰ সামৰ্থ্য অনুযায়ী যিমান পাৰোঁ টকা পইচা দি সহায় কৰি আছোঁ বৰ্তমান মাকেও বেলেগত আছে কি কৰোঁ আমি একো ভাবিয়ে পোৱা নাই কি হৈছে সিয়াক ভালকৈ কোৱাচোন হৈছে কি কি হৈছে ডক্টৰে এতিয়ালৈকে আমাক ডিটেইলছ একো কোৱা নাই কিন্তু এটা কথাই কৈছে যে তাইক অপাৰেশ্যন কৰিব লাগে আৰু সেই অপাৰেশ্যনৰ নামত এতিয়া 30,000 টকা প্ৰয়োজন আমাৰ লগত যিখিনি টকা পইচা আছিল সকলো শেষ হ'ল এতিয়া কি কৰোঁ বাৰু তোমালোকে একো চিন্তা কৰিব নালাগে তাইৰ কাৰণে যিমানখিনি টকা পইচা লাগে মই দিম আৰু দীপে বাইকখন বিক্ৰী কৰি তোক বচালে এতিয়া মই আহিছোঁ দেই চা দীপ তুমি বাৰে বাৰে এটা কথাকে কিয় কৈ থাকা কি চেটা দিয়া না আৰু ঘৰত যদি কোনো নাই লগ কৰোঁ দিয়া মই এইবোৰ ভাল নাপাওঁ তুমি মোক কি বুলি ভাবিছা তুমি মোৰ প্ৰেমিকা মই ধেমালি কৰা নাই ভালকেই কোৱা কিন্তু মোৰ লগত নচলে এনি টাইম ফোন কৰা বা মেছেজ কৰা মই এইবোৰ ভাল নাপাওঁ মানে মানে মই তোমাক ব্ৰেকআপ দিলোঁ এতিয়াৰ পৰা মোৰ এইবোৰত একো ইণ্টাৰেষ্ট নাই ববিতা অ ববিতা চা ভালে আছোন কি হ'ল এই চা মোবাইলটো দেচোন কোনোবাই ফোন কৰিছে চাগে
হেল্ল' অঁ মা আহি আছ অঁ মোৰ ভালেই অঁ হ'ব দে আহি থাক অঁ মাক আৰু এতিয়া এইবোৰ কথা একো নক'লো ভালে বোলে ঘৰত আহি পাওঁ সকলো কথা জানিব অঁ তই মই কথা এটা ক'ব পাহৰি আছো নহয় আজি দি ঘৰত কোনোবা আছেনে অঁ সোমাই আহক অলপ ভাল পাইছানে অলপ পাইছো ইয়াতে বহাচোন দীপ সেইদিনাখন মই তোমাক অপমান কৰাৰ পাছতো তুমি মোক সহায় কৰিলা তাৰ বাবে ধন্যবাদ আৰু সেইদিনাখন অপমান কৰাৰ বাবে মোক মাফ কৰি দিয়া হ'ব দিয়া আচলতে তোমাক মই বাৰে বাৰে কিছ কৰি থাকোঁ আৰু অকলশৰে আছা নেকি বুলি কৈ তোমাৰ দেশত যাব পাৰিমনে এইবোৰ কিয় কৈ আছিলোঁ জানানে তোমাৰ মনটোকহে চাবৰ কাৰণে মই কৈ আছিলোঁ তোমাৰ মনটো বেলেগ ছোৱালীবিলাকৰ দৰে ভাল নে বেয়া সেইবোৰ জানিবৰ কাৰণে হ'ব দিয়া এতিয়া আৰু সেইবোৰ কথা বাদ দিয়া মইহে তোমাক বুজি নাপালোঁ আৰু মোৰ কাৰণে তোমাৰ মনৰ বাইকখনো লগাব হ'ব দিয়া মোৰ এই খেগেলা বাইকখনতকৈ তোমাৰ জীৱনৰ মূল্যহে বহুত বেছি চাওলো বিচৰলে আহাচোন আই লাভ ইউ ডিয়াৰ